অধ্যক্ষ মহোদয় OPS আৰু NPSৰ বিষয়বস্তুটো সন্মানীয় সদস্য অখিল গগৈয়ে যি ধৰণে উপস্থাপন কৰিছে তাৰ মাজত বহুতখিনি ইন বিটুইন লাইনছ আছে প্ৰথম কথা যে NPS আঁচনিটো সেই সকলৰ কাৰণে লাঘৱ বা প্ৰযোজ্য হয় যোনে 2005 চনৰ পিছত চাকৰি কৰিছে 2005 চনত যোগদান কৰা প্ৰথমজন কৰ্মচাৰী 2035ত ৰিটায়াৰ হ'ব সেই মুহূৰ্তত আমি গম পাম যে হোৱাট ইজ দা ইম্পেক্ট অফ NPS অন এ লাইফ অফ এ এমপ্লয়ী আজি আমি যিখিনি উদাহৰণ আনিছো এখিনি খালি ভেঞ্চাৰ স্কুলৰ শিক্ষক যিসকলে 12-13 চনত চাকৰিত প্ৰভিন্সিয়েলাইজ হৈছে গতিকে NPS এ আজি যিটো আমি ধাৰণা কৰি আছো ভাৰতৰ অৰ্থনীতিবিদসকলে এটো বিশ্বাস কৰে যে 2005ৰ পৰা 35 লৈকে ফুললি 30 বছৰ কাম কৰা যিসকল কৰ্মচাৰী আছে তেওঁলোকে OPSত কৈও বেছি দৰমহা পাব বা বেছি পেনশন পাব দ্বিতীয়তে আমাৰ অসম চৰকাৰৰ কৰ্মচাৰীসকলে আমাক দাবী কৰিছিল যে আমি সেন্ট্ৰেল গভৰ্ণমেণ্টৰ লগত যাব লাগে আজি আমি সেন্ট্ৰেল গভৰ্ণমেণ্টৰ মতে পে স্কেল দিছো সেন্ট্ৰেল গভৰ্ণমেণ্টৰ মতে আমি দিয়ে দিছো ওয়েস্ট বেংগল গভৰ্ণমেণ্টে সেন্ট্ৰেল গভৰ্ণমেণ্টক ফলো নকৰে আজি আমাৰ কৰ্মচাৰীয়ে 32% দিয়ে পায় ওয়েস্ট বেংগল গভৰ্ণমেণ্টৰ কৰ্মচাৰীয়ে 6% দিয়ে পায় গতিকে আজি আমাৰ কৰ্মচাৰীসকলক আমি সেন্ট্ৰেল গভৰ্ণমেণ্টৰ লগত একেলগে আগুৱাই লৈ যাবৰ বাবে সিদ্ধান্ত লৈছো সেন্ট্ৰেল গভৰ্ণমেণ্টে NPS কৰিলে আমি NPS কৰিছো সেন্ট্ৰেল গভৰ্ণমেণ্টে OPS কৰিলে আমি OPS কৰিছো সেন্ট্ৰেল গভৰ্ণমেণ্টে আজি যি দিয়ে দিছে তাকে আমি অহাকালি সেইখিনিকে দিয়ে আমি দি দিছো আমি কতো কাটকুট কৰা নাই আৰু অসমত আমি যিমানখিনি পাৰো পেৰিটি আনিছো ইদা সেন্ট্ৰেল গভৰ্ণমেণ্ট গতিকে মই ভাবো যে NPS আৰু OPSৰ ডিবেটটো সেই দিনাখন ফুল ফ্লেজেড এটা ডিবেট হ'ব যেতিয়া 2005 আৰু 35 চনৰ ভিতৰত আমি কম্পেয়াৰ কৰিব পাৰিম যোনে 30 বছৰ চাকৰি কৰিছে আজি যি সকলৰ কথা আমি ইয়াত পাতি আছো সেই সকল হৈছে মাজত আহি চৰকাৰত সোমোৱা 2012 হক 11 হক 13 হক 14 হক তেওঁলোকে পোৱা চেকখন সেইখন প্ৰমাণিক তথ্য নহয় যে এইখনেই তথ্য হ'ব আজি যিজন কনিষ্ঠবলে চাকৰিত যোগদান কৰিছে তেওঁ 30 বছৰ পিছত ৰিটায়াৰ হ'ব 10% তেওঁৰ দৰমহাৰ পৰা কটা গৈ আছে 14% ৰাজ্য চৰকাৰে দিছে বেলেগ গভৰ্ণমেণ্টে 10% দি আছিল আমি 14% দিছো বেলেগ ৰাজ্য চৰকাৰে গ্ৰেচুইটি দিয়া নাই আমি লগত গ্ৰেচুইটি দিছো 2035 চনত আমি সিদ্ধান্ত ল'ব পাৰিম যে NPS আৰু OPSৰ গ্যাপ কিমান আছে দৰকাৰ হলে আমি গ্যাপখিনি ৰাজ্য চৰকাৰৰ পৰা দিব পাৰিম so there will be lot of things which will evolve আজি আমি ধৰি ল'ব পাৰো যে এজন পুলিচৰ লৰাই আজি চাকৰিত যোগদান কৰিছে 2035 ত ৰিটায়াৰ হৈছে তেওঁ NPSৰ পৰা চেক পাইছে 3000 টকা অল পেনশন মতে চেক পাব লাগিছিল 6000 টকা 6 - 3 বাকিখিনি ষ্টেট গভৰ্ণমেণ্টে দিলেও হ'ব গতিকে এই গুটেই কথাটো হল ইট ইজ এ ইভলভিং সাবজেক্ট আজি যি সকলে এই বিষয়টো লৈ স্বাভাৱিকতে পেনশন নাপালে আন্দোলন কৰিব আৰু কৰাটো স্বাভাৱিক তাত মই কোনো আপত্তি নকৰো কিন্তু তেওঁলোকৰ কেছটো কেছ ল হ'ব নোৱাৰে কাৰণ এতিয়ালৈকে 30 বছৰ সম্পূৰ্ণ চাকৰি কৰি ৰিটায়াৰ কৰা এজন মানুহো আমাৰ সন্মুখত নাই 2035 চনতহে সেই মানুহ আমি বিচাৰি পাম গতিকে মই ভাবো যে এন্টায়াৰ এজিটেশন ইজ প্ৰিমেচিউৰ আমি সকলো ইয়াত ন্যায় কৰিবৰ কাৰণে বহি আছো অন্যায় কৰিবৰ কাৰণে বহা নাই 2035 চনত যেতিয়া প্ৰথম কৰ্মচাৰীজন ৰিটায়াৰ হ'ব উই ক্যান মেক এ জাজমেন্ট যে এও যদি OPSত থাকিলেতেন তেওঁ 12000 টকা পালেহেতেন এখেত আজি NPSত থকাৰ কাৰণে 9000 টকা পাইছে আমি 3000 টকা দি দিলে হল কৰ্মচাৰীজনক so there will be lot of methods lot of mechanism which will be evolved central government constantly কাম কৰি আছে আমি কৰি আছো আৰু যিবিলাক চৰকাৰে আজি OPSত আহা বুলি কৈছে কোনো আহিব পৰা নাই আজি যে 5ৰ পৰা টকাবোৰ জমা দিলে এটা বেংকে সেই টকাবোৰ এৰি দিব নেকি আজি যে প্ৰত্যেকজন কৰ্মচাৰী নামত বেংকত টকাবোৰ জমা হৈ গল তেওঁলোকে এটা নিৰ্দিষ্ট সময়ৰ কাৰণে ফিক্স ডিপোজিট কৰি আছে এটা ৰাজস্থান গভৰ্ণমেণ্টক সেন্ট্ৰেল গভৰ্ণমেণ্টে কৈছে যে এটো আপুনি বেংকৰ লগত কথা পাতক টকাখিনিটো আমি ঘূৰাই দিব নোৱাৰো ছত্তীশগড়কো হেতু কৈছে তেওঁলোকে OPS কাক দিছে আজিৰ পৰা ৰিটায়াৰ হোৱা মানুহখিনিক দিব চেষ্টা কৰিছে তাকো ইলেকশ্যনৰ আগত ইলেকশ্যনৰ পিছত কি হয় কোনেও নাজানে
যিমান কেইখন ষ্টেটে এইবিলাক OPS NPS খেলা কৰি আছে তেওঁলোক হল ইলেকশ্যনৰ আগৰ এনাউন্সমেন্ট ইলেকশ্যনৰ পিছততো সকলোৱে পাহৰি গৈছে কোনো ষ্টেটতো মই শুনা নাই যে OPS পোৱা NPS পোৱা মানুহে আজিকালি OPS পাই বুলি এতিয়া এই গোটেই ঘটনাবিলাক এটা ইভলভিং আমাৰ সিদ্ধান্ত হল কৰ্মচাৰীসকলে কেতিয়াবা সেন্ট্ৰেল গভৰ্ণমেন্টৰ লগত গলে লাভ হ'ব কেতিয়াবা সেন্ট্ৰেল গভৰ্ণমেন্টৰ লগত গলে বেয়া হ'ব কিন্তু অসমত সদৌ অসম কৰ্মচাৰী পৰিষদৰ লগত কংগ্ৰেছ চৰকাৰৰ দিনতে আলোচনা কৰি এইটো সিদ্ধান্ত হৈছিল যে আমি সেন্ট্ৰেল গভৰ্ণমেন্টৰ লগে লগে যাম আজি আমি সেন্ট্ৰেল গভৰ্ণমেন্টৰ লগে লগে যাম আৰু সেন্ট্ৰেল গভৰ্ণমেন্টত ৰেল আছে সেন্ট্ৰেল গভৰ্ণমেন্টৰ ডাঙৰ ডাঙৰ অৰ্গেনাইজেশ্যন আছে তেওঁলোকৰতো কৰ্মচাৰী ইউনিয়ন সকলেতো পেনশনৰ কথা ডেফিনেটলি চিন্তা কৰি আছে তেওঁলোকৰ লগতো সেন্ট্ৰেল গভৰ্ণমেন্টৰ কেতিয়াবাতো এগ্ৰিমেন্ট হ'ব আৰু যিয়ে সেন্ট্ৰেল গভৰ্ণমেন্টৰ কৰ্মচাৰী ক্ষেত্ৰত কৰিব ষ্টেটে আমি এডপ্ট কৰি লম আমিতো কেতিয়াও না কোৱা নাই কিন্তু সেন্ট্ৰেল গভৰ্ণমেন্টে কি দৃষ্টিভংগী লয় আমি চোৱা উচিত কাৰণ আমি এটা সংঘীয় ব্যৱস্থাত আছো আজি কৈছে নহয় কংগ্ৰেছ চৰকাৰ 2005তো কংগ্ৰেছ আছিল অসমত ইয়াত বিজেপি নাছিলে মইতো নিজে কেবিনেটত আছিলো তৰুণ গগৈ দিনত সিদ্ধান্ত লোৱা হৈছিল যে অসমত আমি NPS লৈকে যাম আজি এই গোটেই NPSৰ সিদ্ধান্ত অসমত তৰুণ গগৈ চৰকাৰৰ দিনত বলবৎ কৰা হৈছিল আৰু 2004ত NPS নটিফাই হৈছিল ইমিডিয়েটলি তাৰ পিছত মনমোহন সিঙৰ গভৰ্ণমেন্ট আহিছিল ইট ওয়াজ এ কনসেনসাস এট দ্যাট পইণ্ট অফ টাইম যে আমি গভৰ্ণমেন্ট ট্ৰেজাৰীৰ পৰা OPS দিব নোৱাৰো কাৰণ আজি দিনত আমি 1100 কোটি টকা মাহত দিব লাগে এইটো যদি বাঢ়ি বাঢ়ি গৈ থাকে হস্পিটালত আমি ঔষধো কিনিব নোৱাৰিম কিন্তু বেংকৰ সহায় লাগিব কেনেকে বেংকৰ সহায় লাগিব আমি যদি টকা বেংকত জমা দি থাকো 9% ইন্টাৰেষ্ট আমাৰ লগত যোগ হৈ থাকিব ৰিটায়াৰমেন্টৰ দিনাখন আমি চাব পাৰো ভাই কৰ্মচাৰীজনে 1000 পাব লাগিছিল 800 পাইছে চৰকাৰে 200 দি দিলে লেঠাটো মৰি যাব সেইকাৰণে এইটো ক্ষেত্ৰত আমি ওপেন কিন্তু মই এইটো ক্ষেত্ৰত বহুত বেছি আগবঢ়া নাই কাৰণে উই আৰ এ স্মল ষ্টেট আমি কি সিদ্ধান্ত ল'ব পাৰো আমিতো সেন্ট্ৰেলৰ ওপৰত ডিপেন্ডেন্ট থাকিম আমি সিদ্ধান্ত ললো কালি আকৌ আপুনিয়ে আমাৰ সদস্যসকলে ক'ব মেডিকেল কৰক ইঞ্জিনিয়াৰিং কৰক ৰাস্তা কৰক লোন নলব লোন কিয় লৈছে একেবোৰ কথা আহিব তেতিয়া লোনটো আৰু বঢ়াই দিব লাগিব আজি যদি 1 টকা লৈছো কালি 2 টকা ল'ব লাগিব সেই কাৰণে আমি এখন সৰু ৰাজ্য কেন্দ্ৰীয় চৰকাৰৰ লগত আমি যাব লাগে কেন্দ্ৰীয় চৰকাৰে কৰ্মচাৰীসকলক ভালেই কৰিব বেয়াটো নকৰে আৰু আমাৰ মাত্ৰ 4 লাখ এমপ্লয়ী সেন্ট্ৰেল গভৰ্ণমেন্টৰ অকল CRPFতে এমপ্লয়ী আছে 4 লাখ they have a institution of 2 crore employee যদি 2 কোটি এমপ্লয়ী অন্যায় হয় সব ৰাস্তাত নামি নাহিব নেকি সেইকাৰণে মই ভাবো যে আমি ইয়াক প্ৰপাৰ ইভলিউচনৰ কাৰণে ৰখিব লাগে আজি যি গৰাকী ব্যক্তিৰ চেকৰ কথা ইয়াত কোৱা হৈছে নিজে কোৱা হৈছে যে 12 চনত চাকৰিত যোগদান কৰিছে 5 চনত চাকৰিত যোগদান কৰা মানুহ 35ত ৰিটায়াৰ হ'ব আমি ইভলিউচন কৰিম আমি ইভালুৱেট কৰিম আৰু মোৰ মনত এইটোকে সোমাই আছে যে ডিফাৰেন্সটো যদি ষ্টেটে পে কৰি দিয়ে কৰ্মচাৰীসকলৰ প্ৰতি ন্যায় কৰা হ'ব যে NPSত যিটো পইচা তেওঁলোকে পালে যদি কম পায় আমিতো বিশ্বাস কৰো এটকাও কম নাপায় বেছি পাব কিন্তু কম পালে যদি মাহত ধৰি ললো 14000 টকাৰ কথা কোৱা হৈছে এটা ফ্যামিলি চলিব 14000 লাগে NPSৰ পৰা চেকখন পালে 12000 টকা ষ্টেটে 2000 টকা টপ আপ কৰি দিলে হ'ল তাৰ কাৰণে ব্যৱস্থাটোৰ পৰিৱৰ্তন কিয় কৰিব লাগে টকাখিনি বেংকত আছে আমি ইনকাম পাই আছো চৰকাৰৰ ক্ষতি হোৱা নাই নহলে অকল চৰকাৰৰ পৰাই টকা যাব অলপ কৈ চৰকাৰে কৰ্মচাৰীজনৰ নামত বেংকত টকা থোৱাৰ কাৰণে 9% ইন্টাৰেষ্টটো আহি জমা হৈ আছে সেই কাৰণে এই বিষয়টোৰ ওপৰত আমাৰ মুকলি মন উই আৰ নট এগেইনষ্ট গভৰ্ণমেন্ট এমপ্লয়ী কিন্তু আলোচনা কৰাৰ প্ৰপাৰ টাইমিংটো অহা নাই এতিয়া অকল আমি কাক আলোচনা কৰিব লাগিব 14 চনত চাকৰিত সোমোৱা 12ত চাকৰি সোমোৱা 13ত চাকৰিত সোমোৱা 17ত চাকৰিত সোমোৱা তেওঁলোকেতো প্ৰপাৰ পিকচাৰটো নিদিব প্ৰপাৰ পিকচাৰ কোনখিনিক পাম যেতিয়া 5 চনত সোমোৱা মানুহজনে 35ত ৰিটায়াৰ হ'ব সেইখন চেক আমি চাব লাগিব যে সেই চেকখন কিমান টকাৰ চেক বোলে সেই চেকখন 30000 টকাৰ চেক হ'ব লাগিছিল কিমান 40000 টকা ষ্টেটে 10000 দি দিলে হৈ গ'ল আমি মানুহজনক ন্যায় কৰিব লাগে গতিকে এই ধৰণৰ বিভিন্ন কথা ভাৰত চৰকাৰৰ পৰ্যায়তো আলোচনা হৈ আছে অসমতো আলোচনা হৈ আছে আৰু আমি আজি একেলগে যাব লাগে যে বেংগলৰ কি অৱস্থা হৈছে পেনশনত পইচা দি থকা কাৰণে কৰ্মচাৰীক দিয়ে দিব পৰা নাই কালি মমতা বেনাৰ্জী ডাঙৰীয়ানীয়ে হিন্নাখন কৈছে মোক যি কৰক মাৰি পেলাওক মই দিব নোৱাৰো দিয়ে হাউছত ষ্টেটমেন্ট দিছে
কাৰণ ক'ৰ পৰা দিয়ে দিব গতিকে এই কথাবিলাক হৈছে যে টকাটোতো কোনেও প্ৰিন্ট নকৰে আকৌ জিএসটি বঢ়াব লাগিব আকৌ মানুহৰ পৰাই টকা ল'ব লাগিব গতিকে কৰ্মচাৰী এজনৰ কাৰণে সাধাৰণ মানুহক আপুনি কিমান টেক্সেশন কৰিব সেইটো জানিব লাগিব সেইকাৰণে এই বিষয় বস্তুবিলাক নেশ্যনেল প্লেটফৰ্মত ডিসকাশন হ'ব লাগে আজি অলৰেডি আন্দোলন কৰাৰ কাৰণে নেশ্যনেল প্লেটফৰ্মত কথাবোৰ উল্লেখ হৈছে নেশ্যনেল প্লেটফৰ্মত ডিসকাশন হ'ব মই হাউসক এইটো এসুৰেন্স দিব পাৰো যে উইল গো এলং উইথ সেন্ট্ৰেল গভৰ্নমেন্টে ওপিএস আনিলে আমিও আনিম সেন্ট্ৰেল গভৰ্নমেন্টে এনপিএস আনিলে আমিও এনপিএস আনিম কাৰণ দ্যাট ওয়াজ এ ডিসিশন উইথ কৰ্মচাৰী পৰিষদ যে আমি সেন্ট্ৰেলৰ লগত একেলগে যাম বহুত কষ্ট হয় যেতিয়া সেন্ট্ৰেলে দিয়ে একেদিনাই আমিও দিব লাগে ইট পেইনছ এ লট কেতিয়াবা 30 তাৰিখে ভয় লাগি যায় অহা মাহত কি হ'ব এতিয়া মই শুনি আছো যে আৰু 6% দিব সেন্ট্ৰেল গভৰ্নমেন্টে 6% দিয়ে মানে মাহত সাডেনলি 300 কোটি টকা আমি বেছি দিব লাগে ক'ৰ পৰা পাম বাট উই আৰ ষ্টেণ্ডিং বাই আৱাৰ কমিটমেন্ট আমি কত আজিলৈকে গণ্ডগোল কৰা নাই এটা দিন পিছুৱা নাই কেতিয়াবা যদি একমাহ পিছতো দিছো উইথ এফেক্ট ফ্ৰম দা ডেট অফ সেন্ট্ৰেল গভৰ্নমেন্ট দিছো আৰু কৰ্মচাৰী ক্ষেত্ৰত এইখন চৰকাৰৰ ব্যৱহাৰ একেবাৰে সহনশীল বন্ধুত্বপূৰ্ণ ফ্ৰেন্ডলি কৰ্মচাৰী দুখত আমি দুখী সুখত আমি সুখী আমি একেলগে কাম কৰিম কোনো প্ৰবলেম নাই খালি 35 চনৰ চেকখনলৈকে আমি ৰখিব লাগে আৰু মই আমাৰ ফাইনেন্স ডিপাৰ্টমেন্টত মই এইটোৱে কৈ ৰাখিছো যে আপোনালোকে এনালাইসিস কৰিব প্ৰথম ফুললি এনপিএস পোৱা মানুহ এজনৰ লগত ওপিএছৰ গ্যাপ কিমান হয় তেতিয়া আমি এটা যদি পলিসি ডিসিশন ল'ব পাৰো যে গ্যাপটো আমি দি থাকিম শুদ্ধ হৈ গল যে 24% এমাউন্ট 30 বছৰ তেওঁ জমা কৰিব ইন্টারেস্ট তেওঁ পালে 20000 টকা ওপিএস মতে পাব লাগিছিল 22000 টকা বেংকৰ পৰা 20 পাব আমি 2000 দি দিম স্টেটও বাচিব গভৰ্নমেন্টও বাচিব ৰাজ্যখনো গ্ৰ হ'ব সেইকাৰণে মই ভাবো যে আজি ঝাৰখণ্ড ছত্তীশগড় সব ইলেকশনৰ আগত কৰা এনাউন্সমেন্ট এবিলাক কোনো জিকা সৰকাৰ কোনো এনাউন্স কৰা নাই জি ইলেকশন জিকাৰ আগত এটা কংগ্ৰেছে দুনিয়াৰ গ্যাৰেন্টি দি ফুৰিছে বাটা কোম্পানীত কিবা আগতে জোতা কিনিলেহে গ্যাৰেন্টি দিছিলে গ্যাৰেন্টি হাৰে সৰকাৰত থাকোতে গ্যাৰেন্টিৰ কাম নাই এটা সৰকাৰ নাথাকোতে বাহিৰত গ্যাৰেন্টি সেইকাৰণে মানুহে সৰকাৰত থাকোতে কাম কৰি দেখুৱাব লাগে বাহিৰত থাকিলেতো গৈ লাভ নাই আজি মই নিজে ৰাজস্থানত খুদিছো পুৰণা কৰ্মচাৰী এজনেও পোৱা নাই এটা সমক সৃষ্টি কৰিবৰ কাৰণে আজিৰ ইতিয়াৰ আইনান মই নিজে অশোক গেহলত ডাঙৰীয়া মোদী ডাঙৰীয়া মই একেলগে আমি চিফ মিনিষ্টাৰ কনক্লেভ এখনত একেলগে ভাত খাইছিলো মই গেহলত ডাঙৰীয়া খুদিছিলো যে বেংকৰ পৰা টকাবোৰ ঘূৰাই পালে নেকি বোলে টকা পোৱা নাই ঘূৰাই তো কেনেকুৱা ডাঙৰ ঘটনা এটা হৈ যাব কৰ্মচাৰী জমা থকা টকা ষ্টেটে দি থকা 14% টকা 2005ৰ পৰা আমি দি আছো এটা টকাও যদি আমি ঘূৰাই নাপাও কি অৱস্থা হৈ যাব আৰু ঘূৰাই পালে টকাখিনি কোনে পাব বেংকৰ একাউণ্টত যাব সেই মানুহজনৰ আমিও ওপিএস দি থাকিম মানুহজনৰ টকাটো বেংকৰ একাউণ্টত যাব মানুহজনেতো চেকখন কাটি ষ্টেটকটো ঘূৰাই নিদিয়ে টকাখিনি গতিকে লট অফ নীতি-গীতি ইজ ইনভলভ সেইকাৰণে মই হাউসক এটাই প্ৰস্তাৱ ৰাখিম যে আমি ডিফাৰেন্সিয়েল পেমেন্ট কৰাৰ কাৰণে মন এটা ৰাখিব লাগিব 35 চনত যে এনপিএস আৰু ওপিএছৰ মাজত যদি বহুত পাৰ্থক্য থাকে ইফ উই পে দা ডিফাৰেন্সিয়েল এমাউন্ট এভৰিবডি উইল বি স্যাটিসফাইড ষ্টেটখনেও নাকান্দিব কৰ্মচাৰীজনৰ পৰিয়ালেও নাকান্দিব আমাৰ সদায় প্ৰচেষ্টা হ'ব লাগে যে কৰ্মচাৰীজনেও হাহক ৰাজ্যৰ প্ৰজাসকলেও হাহক হেনেকুৱা প্ৰচেষ্টাত আমি আগবাঢ়ি গৈছো আজি যিখিনি চেক আমাক দেখুৱা হৈছে এইখিনি দ্যাট চেকস do not reflect the reality of the situation 5 চনত ৰিটায়াৰ হোৱা মানুহ 35ত যেতিয়া ৰিটায়াৰ হ'ব they will reflect the proper situation আৰু মই যিখিনি অফিচাৰৰ লগত কথা পাতো they are extremely happy যে স্যার 30 বছৰ যদি আমাৰ বেংকত টকা জমা থাকে আমি মিনিমাম ইন্টাৰেষ্টটো এইটো টকা পাম আজি যেটো আন্দোলন হৈছে এটো এডভান্স আন্দোলন হৈছে কোনোবা কৰ্মচাৰী এৰিব নেকি যদি 35ত যদি ৰিটায়াৰ হোৱাৰ সময়ত ওপিএছৰ সমান নহয় ভাৰততো ৰেল সেৱা তেল সেৱা সকলো বন্ধ হৈ যাব কোনে এৰিব কোনেওতো নেৰিব আৰু প্ৰধানমন্ত্ৰী সেই সময়ত যোনে প্ৰধানমন্ত্ৰী নাথাকক কিয় মুখ্যমন্ত্ৰী যোনে নাথাকক কিয় অন্যায় কৰিব কিয় কৰ্মচাৰীজনৰ লগত অন্যায় কৰিব অন্যায় কৰাটো কোনো কথাই নাহে সেইকাৰণে অসমত আজি আমি 10ৰ পৰা 4% 14% আমি কন্ট্ৰিবিউট কৰি আছো হয়তো কালি ভাৰত চৰকাৰে ক'ব যে আপোনালোকে 20% কন্ট্ৰিবিউট কৰক যাতে ইকুৱেলাইজ হৈ যায় সেইকাৰণে ইট ইজ এ ইভলভিং সাবজেক্ট আৰু আমি ৰাজ্যৰ জনতা ৰাজ্যৰ বাহিৰ সুখ দুখৰ লগত একেলগে থাকি আমি
আগবাঢ়ি যাব লাগিব আৰু NPS এছ'চিয়েশ্যনৰ লগত মই বিত্তমন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়ানী কথা পাতি থাকিব দিছোঁ যে সংবাদ কৰি থাকক কথা বতৰা পাতি থাকক আৰু ভাৰত চৰকাৰৰ বিভিন্ন প্লেটফৰ্মতো আমি কথাবোৰ উলিয়াই আছোঁ যে আমিতো কাকো অন্যায় কৰিব নোৱাৰোঁ কৰ্মচাৰীজনক অন্যায় কৰি আমি কেনেকৈ শান্তিত থাকিম গতিকে উই হেভ টু ফাইণ্ড আউট এ সলিউশ্যন বাট সলিউশ্যন হেজ টু প্ৰটেক্ট দি ষ্টেট অলছ' আজি 1100 কোটি টকা আমি পেঞ্চন দি আছোঁ মানুহৰ লংজিভিটি বাঢ়ি আছে ষ্টেটৰ বাজেটৰ পৰা টকা দিয়াটো সম্ভৱ ক'ত এফালে ইয়াত প্ৰস্তাৱ আনিব যে 1,22,000 কোটি টকা ঋণ কেনেকৈ হ'ল টেক্স লগালে ক'ব পেট্ৰলৰ টেক্স কিয় 50 পইচা বঢ়াকৈ লগালে এতিয়া মই গৈ কোনোবা জেগাত যে নকল নোট ছপা হয় নোট ছপা কৰিলে হ'বগৈ ইকনমিটোতো মিলিব লাগিব সেইকাৰণে আমি যদি বেংকৰ ইণ্টাৰেষ্ট পাওঁ প্লাছ আজি আপোনালোকে চাব এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিত মই এটা এইবাৰ বাজেটত আমি লিখিছোঁ যে 200 কোটি টকাৰ পেঞ্চন ফাণ্ড কৰিম প্ৰত্যেক মাহত তেওঁলোকক বছৰত 30 কোটি পেঞ্চন দিব লাগিছিল আজি 45 কোটি দিবলগীয়া হৈছে অহা বছৰ 55 ক্ৰ'ৰ্ছ পেঞ্চন দিব লাগিব সেইকাৰণে মই বাজেটত ক'লো যে 200 কোটি টকা এটা এবাৰতে নি বেংকত থৈ দিয়ক এটলিষ্ট 20 কোটি টকা ইণ্টাৰেষ্ট পাব 20 কোটিৰ লগত ষ্টেটে 25 কোটি দিলেও হ'ব কৰ্মচাৰীখিনিয়ে ন্যায় পাব কিন্তু মেকানিজমটো আমি বেংকৰ টকাটো আমি ইউজ কৰিম ইণ্টাৰেষ্টটো ইউজ কৰিম আৰু এবাৰতে আপফ্ৰণ্ট টকাখিনি দি দিলোঁ গতিকে দিজ আৰ মেথডছ 2035 চনলৈকে আমি ৰখোঁ আৰু এইটো কথা মই আজিও হাউচক ক'ম কেতিয়াবা ভৱিষ্যতে সেই সময়ত আমি যিসকল থাকোঁ আমি মনত ৰাখিব লাগিব যে ডিফাৰেঞ্চিয়েল পেমেণ্টৰ ক্ষেত্ৰতে আমি আগবাঢ়িব লাগিব ডেট ইজ দ্য অনলি সলিউশ্যন আৰু সেই দিশত মই ৰাজ্য চৰকাৰৰ পৰাও মই ভাৰত চৰকাৰৰ লগত টেক আপ কৰিম যে NPS আৰু OPSৰ মাজৰ যিটো ডিফাৰেঞ্চ সেইটো ষ্টেটে দিয়া আৰম্ভ কৰিলে প্ৰব্লেম উইল বি ৰিজল্ভ সেইকাৰণে হাউচক মই এইটোকে অনুৰোধ কৰিম হাৰি কৰাৰ দৰকাৰ নাই ইছ্যুটো আজিয়ে ক্লোজ কৰাৰ দৰকাৰ নাই আমাৰ লগত আলোচনাৰ সময় আছে ৰাজ্য চৰকাৰসমূহে কমিটি বনাইছে যোৱাকালি মহাৰাষ্ট্ৰ এখন কমিটি বনাইছে বিভিন্ন ধৰণে ইয়াৰ ওপৰত মন্থন চলি আছে আৰু সেই মন্থনসমূহৰ লগত আমিও জড়িত আছোঁ এণ্ড উই আৰ এ স্মল ষ্টেট বাকী ষ্টেটে ডাঙৰ ষ্টেটে যি সিদ্ধান্ত লয় চেণ্ট্ৰেল গভৰ্ণমেণ্টে যিটো সিদ্ধান্ত লয় উইল ফলো ডেট আমি নিজাকৈ সিদ্ধান্ত ল'লে আমিতো হোৱা দোৱা নোপোৱা হ'ম আমাৰ টকাও কোনেও ঘূৰাই নিদিব কেনেকৈ বেংকৰ লগত টেক আপ কৰিম কেনেকৈ ৰেগুলেটৰী অথৰিটিৰ লগত টেক আপ কৰিম nobody will listen to us কিন্তু যেতিয়া চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ লগত আমি একেখন নাৱত গৈ থাকিম কৰ্মচাৰীসকলেও ন্যায় পাব পৰিয়ালেও ন্যায় পাব জনগণেও ন্যায় পাব ধন্যবাদ